নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি যিহেতু পবিত্ৰ মেডাম মেফি সমগ্ৰ ৰাজ্যতে ভিন্ন প্ৰান্তত আজিৰ দিনটোত মেডাম মেফি আয়োজন কৰা হৈছে। সমান্তৰালকৈ মহানগৰীৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে মেডাম মেফি পালন কৰা হৈছে। আৰু যিহেতু পুলিন পুঠাও, আহোমসকলৰ পুলিন পুঠাও অৰ্থাৎ পূৰ্বপুৰুষসকলক পৰি এই উৎসৱ পালন কৰা হয় আৰু বিশ্ব শান্তিৰ বাবে এই উৎসৱ পালন কৰা হয়, পূজা পাতল কৰা হয়। আৰু মেডাম মেফিত যি পূজা পাতল কৰা হয় সেই পূজা সন্দৰ্ভত সবিশেষ সকলো কথা আজিৰ দিনটোত চেষ্টা কৰিছে। আমাৰ টাই আহোম জনগোষ্ঠীটোৰ, টাই আহোমৰ ধৰ্মটো মূল ধৰ্মটো মানে টাও ধৰ্ম, টাওজিম, টাওবাদী মানুহ। টাওবাদী মানে প্ৰকৃতিৰ যিসকল শক্তি আছে সেই শক্তিসকলক আমাক পূজা কৰাৰ নিয়ম। কিন্তু আমাৰ ঈশ্বৰকো প্ৰকৃতিকহে টাই আহোমসকলে বেছি বিশ্বাস কৰে বা সন্মান কৰে। গতিকে আজি প্ৰকৃতিৰ মেডামফিৰ দিনা প্ৰকৃতি পূজাহে কৰা হয়। যেনে জলৰ অধিকাৰী খাওখাম দেৱতাক আমি আহোমত খাওখাম বুলি কোৱা হয় আৰু তেখেতক আজি এটা পাং সজাই এই জলৰ অধিকাৰী সেৱা কৰিছে। আৰু পৃথিৱীখনৰ অধিকাৰী তেওঁ আহোম ভাষাত, টাই ভাষাত আইলেংদিন বুলি কোৱা হয়, আইলেংদিনত দিয়া হৈছে তেওঁ। আৰু তৃতীয়তে জামচাইহোং মনুষ্যৰ জ্ঞানৰ যিটো শক্তি বা জ্ঞান যিটো দিয়ে, সেই জ্ঞানৰ শক্তি এটা আছে আমাৰ টাওবাদত। সেই জ্ঞানৰ শক্তি আহোম ভাষাত জামচাইহোং বুলি কোৱা হয় আৰু তেওঁক দিয়া হৈছে। আমাৰ গোটেই টাই জনগোষ্ঠী আহোমৰ মানুহৰ যিধৰণে ইষ্ট দেৱতা বুলি সাধাৰণতে মানুহে ভাবে, ফাৰ্নুৰ লেংনন বুলি কয়। আহোমত স্বৰ্গ বুলি ধাৰণাটো নাই যদিও তেওঁ আমাৰ উপৰি পুৰুষ বুলি আমাৰ ধাৰণা এটা আছে। সেইজন ফাৰ্নুৰ লেংনন দিয়া হৈছে। তেওঁ বজ্ৰ, বিজুলী, বতাহ, বৰষুণ, ৰ'দ, নিয়ৰ এইখিনিয়ে তেওঁ গৰাকী। তেওঁৰ এই সাতটা শক্তি তেওঁ আছে: বজ্ৰমৰা শক্তি, বিজুলীমৰা শক্তি, বতাহমৰা শক্তি আৰু বতাহ, বৰষুণ, ৰ'দ, নিয়ৰ সকলোৰ গৰাকী চিতলাম চামক দিয়া হৈছে। চিত মানে সাতটা শক্তি তেওঁ আছিলে, সাতটা শক্তি দিয়া হৈছে। তাৰপিছতে মুটকুম টাইকুমক আমাৰ দিয়া হৈছে। মুটকুম মানে চন্দ্ৰ আৰু সূৰ্য, চন্দ্ৰ সূৰ্য যিখিনি মানে প্ৰকৃতিত চলি থকাৰ, কণ্ট্ৰল কৰি থকাৰ যিটো শক্তি, সেই শক্তিটো মুটকুম টাইকুম বুলি কোৱা হয়, তেওঁ দিয়া হৈছে। আৰু লগতে তাক কাষতে আমাৰ দিয়া হৈছে জাচিংফা। জাচিংফা মানে বিদ্যা শিক্ষা। বিদ্যা শিক্ষা ল'বৰ কাৰণে যিটো শক্তি আমাৰ শৰীৰত মানুহক দিয়ে বা পৃথিৱীত আছে, সেই বিদ্যা শিক্ষা গৰাকীটো অসমীয়া হিন্দুৰ মানে হেৰাহতি বুলি কয়, কিন্তু আহোমতে জাচিংফা বুলি কোৱা হয়। সেই জাচিংফাক দিয়া হৈছে। আৰু আমাৰ অসমৰ বা গোটেই অসমৰে উপৰি পুৰুষ যিজন মানে মহান নেতা চাউলুং চুকাফা, আৰু চুকাফা ৰজাক আমাৰ আজি মেডামফিৰ দিনাত বহুৱা হৈছে আৰু দিয়া হৈছে তাতে কিনাৰতে। আৰু তাৰপিছত ৰাখিন আৰু বাখিনক দিয়া হৈছে। ৰাখিন বাখিন মানে মানুহৰ বা জীৱ জগতৰ যিখিনি বেমাৰ আজাৰ বা বেয়া মানে শক্তি আছে, সেই শক্তিখিনি মানুহৰ সাধাৰণতে নহ'বৰ কাৰণে তেওঁক দিয়া হৈছে ৰাখিন বাখিন। ৰা মানে শৰীৰটো ওপৰ অংশ, মানে মূৰৰ অংশত যিখিনি বেমাৰ আজাৰ ৰোগ ব্যাধি হয়, আৰু বাঘখিনি শৰীৰটো তলৰ অংশত যিখিনি হয় সেইখিনি নহ'বৰ কাৰণে দিয়া হৈছে। সাধাৰণতে মানুহ যেতিয়া সেই পগলা হয় বা বলিয়া হয়, এইখিনি নহ'বৰ কাৰণে দিয়া হৈছে। আৰু ৰাখিন বাঘখিনি আমি এই গোটেইখিনিকে সাতখনীয়া মেহেঙা বুলি কোৱা হয় আহোমত। চিত্ৰনকৰ ইখন বানফি, চিত্ৰনকৰ ইখন বানফি মানে মেডাম মেফি বুলি কোৱা হয়। আমি এইখিনি গোটেইখিনিকে আহোম জনগোষ্ঠীৰ মানুহে অসমৰ সকলো ঠাইতে আজি এই প্ৰকৃতিসকলক পূজা কৰি আহিছে। আৰু আমি এই পূজা কৰাই মহন আৰু দেওনাই বাইলুং এই তিনিখনতে বিধি সন্মত হিচাপে অসমৰ সকলো ঠাইতে আজি পূজা কৰিছে। আমিও সেইধৰণে শিৱসাগৰৰ পৰা আহি আজি এই গুৱাহাটীত বৰাঘুলিত পূজা কৰিছোঁ। আৰু আজি আমি এক নম্বৰতে আমি জলৰ অধিকাৰী, জলৰ শক্তি যিটো পানীৰ অধিকাৰী, তেওঁক আমি পকা কল দিছোঁ আৰু ফুল তামোল দিছোঁ আৰু শুকান চাউল আৰু হাঁহ কণী দিছোঁ তিনিটা আৰু 3 আশী কল। তাৰপিছত পৃথিৱীৰ অধিকাৰীক দিয়া হৈছে আমাৰ তামোল পাণটো দিয়া হৈছে বাৰু, আৰু কুকুৰা 3টা তেওঁক মানে বখলীয়া খাং কৰি দিয়া হৈছে, চাকি এখন দিয়া হৈছে। আৰু জ্ঞানৰ অধিকাৰীক কুকুৰা 2জনী দিয়া হৈছে আৰু ফুল তামোল দিয়া হৈছে। 3গুণীয়া এটা ভাত আমাৰ বান্ধি বইল কৰি দিয়া হৈছে। 3গুণীয়া ভাত অসমীয়া 3গুণীয়া হ'লেও আহোমত সেইটো খাওখেম বুলি কোৱা হয়। আৰু কল, কেঁচা কল বইল কৰি পিনি তাত দিয়া হৈছে। আৰু মানে ওপৰ অধিকাৰী ফাৰ্ণু লেংডনকো তেনেকৈ কুকুৰা 3জনী দিয়া হৈছে আৰু কেঁচা কল আৰু 3গুণীয়া ভাত দিয়া হৈছে। আৰু ৰহিলাও দিয়া হৈছে লগতে সকলো ৰহিলা সকলোতে দিয়া হৈছে তাৰপিছত চাকি এতিয়া দিয়া হ'ব চাকি দিয়া নাই তাৰপিছত এই চিটলাম চাম আৰু ফাউণ্ডেলিঙৰ সাতটা অধিকাৰী যেনে এক নম্বৰজনৰ আইফ্লান বুলি কয় তেওঁ বজৰ মাৰে কিন্তু ফাউণ্ডেলিঙে বজৰ নামাৰে বজৰ মাৰিবলৈ মানে তেওঁ পাৰ্মিশ্যনেই দিয়ে আইফ্লানে বজৰ মাৰে তাৰপিছত বিজুলী মাৰে তাৰপিছত ৰ'দ দিয়ে বৰষুণ দিয়ে নিয়ৰ হয় ধুমুহা বতাহ আহে সেই গৰাকীজনক চিটলাম চাম বুলি কোৱা হয় আৰু মুটকুম টাইকুম চন্দ্ৰ অধিকাৰী চন্দ্ৰ সূৰ্য অধিকাৰী চন্দ্ৰ সূৰ্যটো গতিটো চলাবৰ কাৰণে যিটো শক্তি মানে সৌৰ জগত আছে সেই শক্তিটো আৰু হেৰি জাচিংফা বিদ্যা শিক্ষাগৰাকী আৰু তেওঁকো কুকুৰা তিনিজনী আৰু কণী বইল কৰা কণী দিয়া হৈছে আৰু বইল কৰা তিনিকুণীয়া ভাত কিন্তু খাওঁকে আৰু বইল কৰা ভাত দিয়া হৈছে চাকি দিয়া নাই দিয়া হ'ব আৰু ৰহিলাও দিয়া হৈছে তাৰপিছত এই ৰাখি বাখিনি তেনেকৈ কুকুৰা দুজনী আৰু বাখিনি কুকুৰা তিনিজনী আৰু ৰহিলাও এনেকৈ দিয়া হৈছে আৰু দিয়াৰ পিছত আমি এতিয়া ইয়াৰ ওচৰত আহোম ভাষা মানে আমাৰ মন্ত্ৰ যিখিনি বিধি বুলি কয় বিধি বুলি কয় আমাৰ এতিয়া মিটিংখন শেষ হোৱাৰ পিছতে যোৱাৰ পিছতে আমি পূজাটো শেষ হ'ব আৰু এঘণ্টামান পিছতে শেষ হ'ব আৰু মই মহানগৰীৰ পাঞ্জাবাৰীৰ মেডাম মেফিত দেখুৱাৰ চেষ্টা কৰিলোঁ লগতে মেডাম মেফিত যি পূজা কৰা হয় সেই পূজা সন্দৰ্ভত সকলোখিনি তথ্য আপোনালোকক জনোৱাৰ চেষ্টা কৰিলোঁ কেনেদৰে পূজা কৰা হয় কেনেদৰে আহোমসকলৰ পুলিন পুথা অৰ্থাৎ পূৰ্বপুৰুষসকলক সোঁৱৰি এই পূজা কৰা হয় লগতে বিশ্ব শান্তিৰ বাবে এই পূজা কৰা হয় সমগ্ৰ কথাখিনি আপোনালোকক আজিৰ দিনটোত জনোৱাৰ চেষ্টা কৰিলোঁ আৰু এই মুহূৰ্তত ময়ংকুৰে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ ধন্যবাদ Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn